বন্ধুসকল আকৌ এবাৰ অসমীয়া আৰু অনা অসমীয়া এগৰাকী ব্যৱসায়ীৰ লগত এটা দূৰঘুৰ সংঘৰ্ষ হোৱা দেখিবলৈ পোৱা গৈছে ইতিমধ্যে সেই সংঘৰ্ষ মই আপোনালোকক দেখুৱাবলৈ গৈ আছো বন্ধুসকল আৰু এই ঘটনাৰ এই যিটো সংঘৰ্ষ এই সংঘৰ্ষৰ মূল কাৰণটোৱেই হ'ল অনা অসমীয়া যি যিগৰাকী ব্যৱসায়ী এই ব্যৱসায়ীগৰাকীয়ে কাষ্টমাৰ হিচাপে যোৱা যিজন অসমীয়া এই অসমীয়া ব্যক্তিগৰাকীক অপমান কৰা নাইবা অশ্লীল মন্তব্য কৰা এনেকুৱা ধৰণৰ এটা ঘটনা সংঘটিত হোৱা দেখিবলৈ পোৱা গৈছে আহক বন্ধুসকল এই ভিডিঅ'টো সম্পূৰ্ণৰূপে অসমীয়া কথা মগজন মগজনৰ মাল নাইকিয়া কথাটো অসমীয়া কথা মগজনৰ মাল নাইকিয়া কথাটো অসমীয়া কথা নেকি মগজৰ তাৰমানক মাল নাইকিয়া বুলি কগ অসমীয়া কথা কি শুনক কি শুনক কি শুনক সৰু লোৱা নেকি লৰা ছোৱালী বাপেক অসমীয়া লৰা হয় মগজনৰ মাল নাইকিয়া বুলি কে তই সময় পালেই সুযোগ পালেই মানুহক দাবী ধমকি অসমীয়া মানুহক দিয়া যিটো প্ৰক্ৰিয়া সেইটো নিৰ্মূল কৰাৰ কাৰণে আমি সংগঠনসকলে যিখিনি কৰিছোঁ কৰিছোঁৱেই তাৰপৰা প্ৰশাসনেও এটা সজাগতামূলক কাম কৰিব লাগে সেইটো দায়বদ্ধতাৰে কাম কৰাটো আমি নজি দেখা পোৱা হোৱা নাই তাৰ উপৰি কথা হ'ল যেতিয়াই আমাৰ অসমীয়া মানুহক তেনেকুৱা ধৰণৰ ব্যৱহাৰ কৰে তাৰপিছতে তেওঁলোকে সামা বিচাৰি পানী এটা মূৰ পোলোঙা কাম কৰে সেইটো আমাৰ দৃষ্টান্তমূল দৃষ্টি হৈছে লগতে আমি কওঁ যে মেৰাপানী শান্তিপ্ৰিয় স্থান ইয়াত ব্যৱসায় কৰিবলৈ হৈছে ব্যৱসায় কৰক গতিকে অসমীয়া মানুহক যাতে কোনো ধৰণৰ অশালীন মন্তব্য বা বেয়া ব্যৱসায় নকৰে তাৰ প্ৰতিও আমি অনুৰোধ জনাওঁ ব্যৱসায় কৰিবলৈ হৈছে তোমালোকে ব্যৱসায় কৰা তে বিহাৰী সম্প্ৰদায় হৈ দুটকা পইচা হৈ যদি মানুহৰ মন মগজুত ধৰি কথা কয় সেইটোতো আমি কোনো ধৰণৰ সহ্য কৰি থকা বিষয় নহয় গতিকে এই বিষয়টো প্ৰশাসনক দৃষ্টিগোচৰ কৰিবলৈ মই আহ্বান জনাইছোঁ লগতে আমি শান্তি হিচাপেই থাকিব বিচাৰোঁ আমি সংগঠনৰ প্ৰক্ৰিয়া ফালৰ পাওঁ আমি শান্তিত থাকিব বিচাৰোঁ যদি অশান্তি কৰিবলৈ আকৌ বাৰে বাৰে আমাক উচতনি দি থাকে তেতিয়াহ'লে অশান্তি হ'বলৈও আমি বাধ্য হ'ম নাই তেখেতে অক'পতে স্বীকাৰী কৰিছে যে হয় মই কৈছিলোঁ যে তেওঁ এটা কিবা চেণ্টিমেণ্ট থকাৰ কাৰণে সেই বিষয়টো কোৱাটো বুলি তেওঁ অক'পতে স্বীকাৰ কৰিছে স্বীকাৰ কৰি তেওঁক ক্ষমা কৰিছে লগতে আমাকো ক্ষমা কৰিছে ক্ষমাটোৱে আচলতে সৰ্বশ্ৰেষ্ঠ বিষয় নহয় যে ভুল এটা কৰি যাব আকৌ সেমা বিচাৰি থাকিব সেনেকুৱা ধৰণৰ নহয় গতিকে তেনেকুৱা আগলৈ নহওক আমাৰ ইয়াত যথেষ্ট বিহাৰী মাৰোৱাৰী সম্প্ৰদায় আছে আমি একেলগেই থাকোঁ গতিকে বিহাৰী সম্প্ৰদায় সেই বে বেপাৰীবিলাকে কিছু বেপাৰী আছে তেওঁলোকৰ দম্ভ অহংকাৰ ইয়াৰ মেৰাপীত থাকি দিনক দিনে বাঢ়িছে ইয়ালৈ আহোঁতে কিন্তু ফুটা কৰি এটাও লৈ নাহে ইয়াতে সেই বেপাৰ বাণিজ্য কৰি তেওঁলোকে দালান বনাই আছে বনাই লৈ পিনে অসমীয়া মানুহৰ ওপৰতে তেওঁলোকে তিৰস্কাৰ মন্তব্য কৰে সেইটো আমি সহ্য কৰাৰ বিষয়ে একেবাৰে মুঠেই নহয় প্ৰচাৰ কৰিবলৈ আহোঁতে এজন এখন মানে আপোনাৰ বিহাৰী সম্প্ৰদায়ৰ লোকৰ দোকান হয় তেখেতে তাত মই বস্তু ল'বলৈ যাওঁতে তেখেতে মোক বস্তুটো দিওঁতে মোক মানে অলপ মগজত ধৰি কথা ক'লে সেই কথাষাৰ কোৱাৰ বাবে মোৰ অলপ অন্তৰত দুখ পাইছোঁ মই আমি অসমীয়া হৈ আজি অসমত আমাৰ একো স্থিৰ নাইকিয়া হৈছে সেই গতিকে মই আহি মোৰ লগৰ বন্ধুকেইজন আমাৰ অনুসূচী অনুসূচী জাতি ছাত্ৰ সন্থা আৰু অসম জাতীয়তাবাদী যুৱ ছাত্ৰ সংসদৰ সংগঠনৰ আমাৰ বন্ধুত্বকেইজনৰ লগত আহি দুখ প্ৰকাশ কৰাৰ বাবে তেওঁলোক গৈ তেখেতে তেখেতৰ দোকানত গৈ আমাৰ যি অনা অসমীয়াৰ্থ অস্থিৰতা নাইকিয়া হৈছে সেই কথাখিনি গৈ সিহঁতক দোকানত গৈ অলপ হেৰি কৰাৰ বাবে তেখেতে আমাক দুখ স্বীকাৰ কৰিলে তেখেতে দোকানীজনে দোকানীজন আপোনাৰ বিহাৰী সম্প্ৰদায়ৰ লোক হয় আমাৰ অসমত বিহাৰীয়ে অসমীয়াৰ ওপৰত এনেকৈ আপোনাৰ এই আমি আৰু আমি আৰু আন জিলাতো দেখিছোঁ শিৱসাগৰতো দেখিছোঁ তেনেকুৱা কাণ্ড কৰিছে আমাৰ ইয়াতো দেখি এতিয়া বৰ্তমান হ'বলৈ ধৰিছে এইবিলাক নোহোৱাৰ কাৰণ নহ'ব কাৰণে মই অসম চৰকাৰৰ ওচৰত অনুৰোধ কৰিছোঁ মুখ্যমন্ত্ৰী ডাঙৰীয়াই অলপ চাওক ভিডিঅ'টোৰ শেষত বন্ধুসকল মই আপোনালোকক এটা প্ৰশ্ন কৰিব বিচাৰিছোঁ অসমীয়া আৰু অনা অসমীয়াৰ মাজত যিবোৰ ঘটি থকা ঘটনা যিবোৰ সংঘৰ্ষ চলি থাকে এই সংঘৰ্ষবোৰ এটা সময়ত নাইকিয়া হ'বনে এনেকুৱা ধৰণৰ সংঘৰ্ষবোৰক লৈ পেলাই অসমৰ বহুতো জাতীয় দল সংগঠনৰ লোকে মাত মাতি ওলাই আহে কিন্তু তথাপিও এনেকুৱা ধৰণৰ ঘটনা বাৰে প্ৰতি হৈ থকা আমি সংবাদ মাধ্যমত দেখিবলৈ পাওঁ গতিকে বন্ধুসকল আপোনালোকে ভাবেনে যে এনেকুৱা ধৰণৰ সংঘৰ্ষ অসমীয়া নাইবা অসমীয়া আৰু অনা অসমীয়াৰ লগত গৈ থকা যিবোৰ সংঘৰ্ষ এইটো এটা সময়ত নাইকিয়া হ'ব কেতিয়াবা ভাবেনে মোৰ মতে এনেকুৱা এটা মনোভাৱৰ সৃষ্টি হয় বন্ধুসকল যেন পৃথিৱীত ধ্বংস নোহোৱালৈকে অসমীয়া আৰু অনা অসমীয়াৰ এই যিটো সংঘৰ্ষ সেইটো যেন চলিয়ে থাকিব আপোনালোকৰ মনোভাৱ কেনেকুৱা অনুগ্ৰহ কৰি প্ৰেৰণ কৰিব কমেণ্ট বক্সত